और दुबई दिल्ली माको राती राती उसात मारी उठू कलपत कपा दी कपी सुभयते लगरी करी तुक नुपुआर बेथाते दारे दारे रे दारे दारे दा दारे दारे रे दारे दे रा ओकिनु प्रेम दुबई दिली माको ओ राती राती उसात मारी उठू कलपत कपा दी कपी सुभयते लगरी करी तुक नुपुआर बेथाते বিভিন্ন সময়ত বিভিন্ন কণ্ঠশিল্পী মই ঈশান্বিজয় দৰ্শকৰ মাজলৈ লৈ আহিছিলোঁ আৰু তেনে এজন আজি ব্যক্তি মই লৈ আহিছোঁ এজন হৈছে বগীনদী উন্নয়ন খণ্ডৰ কাটৰি চাপৰি নিতুল হাজৰিকা আৰু নিতুল হাজৰিকাক পোনে পোনে চিনাকি কৰাই দিয়াৰ লগতে তেওঁৰ পৰা কিছু গীত শুনাৰ প্ৰয়াস কৰিম আগতে মই প্ৰথমে কৈ ল'ব বিচাৰিছোঁ যে কি তেওঁ দৃষ্টিহীন বা শাৰীৰিকভাৱে সক্ষম আৰু তেওঁৰ সৈতে আমি পোনে পোনে চিনাকি হওঁ আপোনাক ঈশান্বিজয়লৈ স্বাগতম জনাইছোঁ হয় নমস্কাৰ যিহেতু গীতৰ চৰ্চা কৰি আছা হয় কিমান দিনৰ পৰা কৰি আছা মই সৰুৰ পৰা মোৰ গীত গোৱা অভ্যাস আছে কেনেদৰে আয়ত্ব কৰা হৈছিল গীতবিলাক আয়ত্ব মোবাইল বা ৰেডিঅ' এনেকৈ শুনি শুনি আয়ত্ব কৰা হ'ল ঈশান্বিজয় দৰ্শকক এতিয়া কি শুনাবা ঈশান্বিজয় দৰ্শকক এতিয়া মই মোৰ ফালৰ পৰা এই মই মহেন্দ্ৰ হাজৰিকা গীত গাই ভাল পাওঁ গতিকে মই প্ৰথমতে মহেন্দ্ৰ হাজৰিকা গীতটিকে শুনাই দিব বিচাৰিছোঁ নিশ্চয় হয় ওই হাতে চাই গঢ়াই দিম হাতৰ গাম এখাৰু ডিঙি চাই গঢ়াই দিম কি ডিঙি চাই গঢ়াই দিম তোমাক যোনে বিৰি পাহাৰ বগাই আনিম কি ডিঙি চাই গঢ়াই দিম তোমাক যোনে বিৰি পাহাৰ বগাই আনিম কি ইমানেই ধুনীয়া তুমি জ্যোতি তৰা ইমানেই ধুনীয়া তুমি কিনো মায়াবিনী হৰিণী নয়নী বুকুৰে কলিজা তুমি অ কিনো মায়াবিনী হৰিণী নয়নী বুকুৰে কলিজা তুমি অতি সুন্দৰ আৰু কাৰ কাৰ গীত গাই ভাল পোৱা আৰু জুবিন বিপিন চাওদাং জুবিনৰ এটি গীত হয় কি গাব জুবিনৰ জোনাকী মন কেছেটৰ এটি গীত গাব বিচাৰিছোঁ নিশ্চয় জানিলো জানিলো যে মই তুমি একো নুকুবাকে জানিলো জানিলো যে মই তুমি একো নুকুবাকে কি আছিলে লুকাই তোমাৰ হিয়াৰ মাজত ঐ কি আছিলে লুকাই তোমাৰ হিয়াৰ মাজত গোপনে গোপনে তুমিও দে বিচাৰা মোক নকৰেও বুজি পাওঁ কি বুজাব খুজিছা মোক পালো বিচাৰি মই তোমাক ল'লো সাৱতি মোৰ হিয়াত পঢ়া শুনা কিমান লগা হৈছিল পঢ়া শুনা মই 9 পাছ ক'ত পঢ়িছিলোঁ মই ঘিলামৰা ব্লাইণ্ড স্কুলত পঢ়িছিলোঁ বাকী যদিও সুধিব অসুবিধা পৰা সুধিব নালাগিছিল তথাপিতো সুধিবলৈ বাধ্য হৈছোঁ চলাফুৰত কেনেধৰণৰ সমস্যা চলাফুৰত মোৰ তেনেধৰণৰ সমস্যা মানে মই অনুমানিক ঘূৰিব পাৰোঁ
কি কি কৰিব বৰ্তমান মই গা ধোৱা তাৰপিছত পানী ফিল্টাৰ কৰা এইবিলাক কাম মই নিজে কৰিব পাৰোঁ ঘৰা পকা বিলাক হয় ঘৰা পকা বিলাক মই নিজেই পাৰোঁ কৰিব কাম কাজৰ ক্ষেত্ৰত কাম কাজৰ ক্ষেত্ৰত তেনেকুৱা একো কৰিব পৰা নহয় কিন্তু গা পা ধোৱা মেলা নিজৰ কাম কাজ মই কৰিব পাৰোঁ কৰিব পৰা যায় হয় এতিয়া কি শুনাব এতিয়া মই বিপিন চানমৰ টিকিট গাই শুনাব বিচাৰিছোঁ ও চিনি মাইক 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 তোর রঙা গাল দুখনি সুইসাও সুইসাও লাগি যায় ও চিনি মাইক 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 তোক মূরতে দি উরনি লৈ যাও লাগি যায় ভালে পাও বুলিলেও একুকে নক নুচুবার চলেরে মুলৈ জুমি চাও প্রথম দেখারে পরা মরম মরম লাগি যায় ও শ্রেণী মাইক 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 তোর রঙা গাল দুখনি সুই চাও লাগি যায় নীলাকাশর গান ভাল পাওয়া নাই হয় নীলাকাশর গান মই ভাল পাওঁ তাৰ এটি কুটো আমি শুনি বুজিছোঁ ঐ চেনি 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 বাই বিহুতলি তোমাক দেখা পাই কাষে চাপি গ'লো যে মম লাগি তোমালে ধুনীয়া মুখখনি চাই চাই ঐ চেনি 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 বাই মোৰ বুকু তুমি ল'লা ঠাই মিচিকিয়া হাঁহিলে মম লাগে তোমালে ধুনীয়া মুখখনি চাই চাই ভয়ো লাগে ভালো লাগে ঢিপিং ঢিপিং কলি জাকপে মম লাগে চেনেহ লাগে তোমাক দেখি পিৰিতি জাগে চেনি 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 মাই মোৰ বুকু তুমি ল'লা ঠাই ঐ চৰকাৰৰ কিবা আঁচনি পাইছেনে এইটো আপোনালোকৰ লেখিয়াৰ যিসকল ব্যক্তি আছে সেইসকললৈ চৰকাৰে কিবা অনুদান আগবঢ়ায় কিছু কিছু ক্ষেত্ৰত দেখা পোৱা গৈছে কিবা পাইছেনে চৰকাৰৰ পৰা মই মাহিলী পেঞ্চন 1000 পাই আছোঁ বৰ্তমান বৰ্তমান পাই আছে হয় বাকী লোকগীত আৰু তেনেধৰণৰ কিবা গীত গাব পাৰে মই লোকগীত গাই ভাল পাওঁ তাৰে মই এটি লোকগীত জলত নামিলা জন নারায়ণ পথারত গজিলা ধান ব্রহ্মাণ্ডৰ ভিতরে কৃষ্ণ উপজিলা তাতে উপজিলা নাম তাতে উপজিলা নাম জনত নামিলা জল নারায়ণ পথারত গজিলা ধান ব্রহ্মাণ্ডৰ ভিতরে কৃষ্ণ উপজিলা তাতে উপজিলা নাম তাতে উপজিলা নাম ঈশান নিজৰ যিসকল দৰ্শক আছে তেওঁসকলক কিবা আহ্বান জনাবা নেকি হয় মই আচলতে খুবেই দুৰ্ভগীয়া গতিকে মই কিবা এটা কৰি যেনে তেনে চলি আছোঁ গতিকে যদি কোনোবাই তেনেকৈ সহায়ৰ হাত যদি আগবঢ়াবলৈ আহে তেতিয়াহ'লে মই কাটৰি চাপৰি হয় কলিতা গাঁৱত হয় আহিবলৈ অনুৰোধ জনাইছোঁ হয় হয় দৰ্শকৰ সুবিধাৰ্থে তোমাৰ ফোন নম্বৰটো ক'ব পাৰিবা নেকি হয় ফোন নম্বৰটো কৰিছোঁ 9707636442 ধন্যবাদ এগৰাকী আছিল নিতুল হাজৰিকা তেওঁ দৃষ্টিহীন যদিও শিল্পী এটাৰ মন আছে আৰু শিল্পী মনলৈ তেওঁ কৰণীয় কামৰ লগতে তেওঁ সংগীত যাত্ৰা আগবঢ়াই নিছে আমি তেওঁ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ লগতে যিসকল শুভাকাংক্ষী আছে বা ঈশানীজৰ যিসকল দৰ্শক আছে দৰ্শকসকলে যদি কোনোবাই যদি তেওঁ সহায় কৰিব বিচাৰে তেনেহ'লে বগীনদী উন্নয়ন খণ্ডৰ অন্তৰ্গত কাটৰি চাপৰি কলিতা গাঁৱত তেওঁ আহিবৰ বাবে অনুৰোধ জনাইছে।